ধোনির জ্বরত আক্রান্ত দিল্লীবাসী। দিল্লির রাজপথ গ্যালারি সকল আক্রান্ত ধোনির জ্বরত, সর্বত্র ধোনিময়। এতিয়া যেন ধোনির জ্বরত আক্রান্ত দেশবাসী, কি ঘরুয়া খেলপথার, কি বিপক্ষর খেলপথার, কি কলকাতা, কি দিল্লী, সকল যেন ধোনির জ্বরত আক্রান্ত। এই বছৰৰ আইপিএলত সকলো চহৰতে ধোনীক লৈ ক্ৰিকেট অনুৰাগীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে উন্মাদনা। শনিবাৰেও দিল্লীৰ বিৰুদ্ধে খেলা মেচত দিল্লীতো দেখা গ'ল একেই দৃশ্য। এতিয়া যতেই চেন্নাই ছুপাৰ কিংছৰ খেল, তাতেই হালধীয়াময় হৈ পৰে প্ৰতিখন ক্ৰিকেট ষ্টেডিয়াম। চকুৰে মণিব পৰালৈকে কেৱল হালধীয়া আৰু হালধীয়া, চাৰিওফালে মাথো হালধীয়া। শনিবাৰে অৰুণ জেটলী ষ্টেডিয়ামৰ গেলেৰীৰ এটা অংশ চেন্নাই অনুৰাগীয়ে কৰিছিল দখল, য'ত আছিল বেছিভাগেই প্ৰকৃততে ধোনীৰ অনুৰাগী। অহা বছৰৰ আইপিএলত ধোনীয়ে খেলিব নে নেখেলিব সেয়া নিশ্চিত নহয়। হয়তো ধোনীয়ে এই বছৰৰ আইপিএলৰ পাছতেই অৱসৰৰ কথা ঘোষণা কৰিব পাৰে। গতিকে ক্ৰিকেট অনুৰাগীসকলে এইবাৰ ধোনীৰ এখন মেচ লাইভ চোৱাৰ সুযোগ হেৰুৱাব নিবিচাৰে। শনিবাৰে কেৱল অৰুণ জেটলী ষ্টেডিয়ামেই নহয়, দিল্লীৰ ৰাজপথবোৰো ধোনীৰ অনুৰাগীসকলে দখল কৰিছিল। হোটেলৰ পৰা ষ্টেডিয়ামলৈকে বহুতো ক্ৰিকেট অনুৰাগীক চেন্নাই দলৰ বাছখন আগুৰি থকা দেখা গৈছিল। অনুৰাগীসকলৰ বহুতে পিন্ধি আহিছিল ধোনীৰ 7 নম্বৰ জাৰ্চি। কলকাতাৰ বিৰুদ্ধে যেতিয়া চেন্নাই ছুপাৰ কিংছৰ মেচ আছিল, তেতিয়াও হালধীয়া জাৰ্চিয়ে ইডেনৰ গেলেৰীত বেঙুনীয়া জাৰ্চিক অতিক্ৰম কৰিছিল। ঠিক তেনেদৰে দিল্লীৰ গেলেৰীটো চেন্নাই জাৰ্চি কৰি তুলিছিল হালধীয়াময়। উল্লেখ্য যে 41 বছৰীয়া কেপ্টেইন কুল মহেন্দ্ৰ সিং ধোনী, এই বয়সতো বিশ্বৰ ক্ৰিকেটত দপদপাই আছে মহেন্দ্ৰ সিং ধোনীয়ে। যিটো বয়সত এজন ক্ৰিকেটাৰ ক্ৰিকেটৰ পৃথিৱীত দপদপাই থকাটো কেতিয়াও সম্ভৱ নহয়। কিন্তু ধোনীয়ে এতিয়াও এজন যুৱ ক্ৰিকেটাৰৰ লগত ফেৰ মাৰি খেলপথাৰত খেলিব পাৰে। চলিত আইপিএল ছিজনত চেন্নাই ছুপাৰ কিংছৰ য'তেই মেচ থাকে তাতেই ধোনীৰ অনুৰাগীয়ে খেলপথাৰ কৰি তোলে হালধীয়াময়। প্ৰতিজন অনুৰাগী ৰৈ থাকে ধোনী বেটিং কৰিবলৈ অহালৈ। খুব কম সংখ্যক ক্ৰিকেটাৰৰহে আছে এনে অনুৰাগী। সকলোৱে ভাবিছে অন্তিম বাৰৰ বাবে ধোনীক দেখিছে খেলপথাৰত। অৱশ্যে ধোনী এতিয়া কেৰিয়াৰৰ অন্তিম পৰ্যায়ত আছে, সেইবাবেই আইপিএল ছিজন আৰম্ভ হোৱাৰ পৰাই ধোনীৰ অৱসৰক লৈ চলি আছে জল্পনা কল্পনা। সকলোৱে প্ৰিয় মাহীয়ে এই আইপিএলতেই অৱসৰ ল'ব পাৰে বুলি বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাই আহিছে। কিন্তু এতিয়ালৈকে কেপ্টেইন কুল ধোনীয়ে নিজৰ অৱসৰৰ কথা প্ৰকাশ কৰা নাই। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।